ৰাইজক জনাৰ কাৰণে সুবিধা কৰি দিছোঁ। আৰু এই কিতাপখনে অপৰূপ অসমৰ কিতাপখনে অসমৰ পৰ্যটন ক্ষেত্ৰখনৰ কিছু সংযোজন বা নতুন চিন্তা চৰ্চা বা অসম সম্পৰ্কে জনাত সুবিধা কৰিব। এতিয়া আমাৰ লক্ষ্যটো হ'ল যেবিলাক ব্ৰেণ্ডেড হোটেল যাৰ হোটেলৰ নামেৰেও পৰ্যটকসকলে অহাৰ চেষ্টা কৰে বা পৰ্যটকসকল আহোঁতে তেনেকুৱা ব্ৰেণ্ডৰ হোটেল বিচাৰে, তেনেকুৱা ব্ৰেণ্ডবিলাকৰ লগত আমি কথা পাতি আছোঁ। ইতিমধ্যে আমাৰ কাৰণে সুখবৰ যে মানাছত তাজৰ জিঞ্জাৰ ব্ৰেণ্ডৰ এখন হোটেল হ'বলৈ গৈ আছে, তেওঁলোকে ইতিমধ্যে আমাৰ লগত চুক্তি স্বাক্ষৰিত কৰিছে। গতিকে আমি পৰ্যায়ক্ৰমে এই কামবিলাক কৰি আছোঁ। অসমৰ বহু আগশাৰীৰ হোটেলিয়াৰ্ছ, অসমৰে ভাল ভাল হোটেল চলোৱা হোটেলিয়াৰ্ছসকলে আমাৰ প্ৰপাৰ্টিবিলাক বা আমাৰ প্ৰপাৰ্টিবিলাক চলাবলৈ আগবাঢ়ি আহিছে, এইটো আমাৰ কাৰণে ভাল। কাৰণ তেওঁলোকেও দেখিছে যে পৰ্যটনৰ সম্ভাৱনাটা আছে, হোটেলবিলাক ভালকৈ চলা হৈছে, সুন্দৰভাৱে চলে, গতিকে তেওঁলোকো আগবাঢ়ি আহিছে। সেইকাৰণে মই ভাবোঁ যে পৰ্যটন ক্ষেত্ৰখনৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ যিটো অসুবিধা আগতে আছিল, সেই অসুবিধাবিলাক দূৰ হৈছে, যথেষ্ট পৰিমাণে দূৰ হৈছে, আৰু বহুত কৰিব লাগিব। কিন্তু আমাৰ যিটো মূল কথা যে অসম সম্পৰ্কে বাহিৰত যি ঋণাত্মক কথা থাকে, এই কথাবিলাক কেনেকৈ নোহোৱা কৰিব পাৰোঁ। বিশ্বৰ বিভিন্ন উন্নত কাণ্ট্ৰিৰ যিটো হোম ডিপাৰ্টমেণ্ট বা তেওঁলোকৰ ষ্টেট ডিপাৰ্টমেণ্টৰ এডভাইজাৰী থাকে, তাত খুব অসম বা উত্তৰ পূৰ্বাঞ্চল সম্পৰ্কে খুব পজিটিভ কথা লিখা নাথাকে, বহুকেইখন কাণ্ট্ৰিতে আছে। সেইবোৰত যেতিয়া নোহোৱা হৈ নাযায় তেতিয়ালৈকে তাৰ পৰ্যটকসকল আহিবলৈ ভয় খায়। আজি আমাতকৈ বেছি হয়তো দিল্লী, পাঞ্জাব, কাশ্মীৰত বেছি পৰ্যটকৰ ওপৰত ঘটনা ঘটে বা অসুবিধাৰ সৃষ্টি হয়। অসমত আজিলৈকে কোনো এজন পৰ্যটকো ক'ৰবাত নিগৃহীত হোৱা, ক'ৰবাত অসুবিধা পোৱাৰ উদাহৰণ নাই। অসম এখন অত্যন্ত টুৰিষ্ট ফ্ৰেণ্ডলি ষ্টেট, কিন্তু আমি ক'ৰবাত এই পাব্লিচিটিটো বাহিৰত দিব নোৱাৰোঁ, ক'ৰবাত আমাৰ কথাটোৱে নিগেটিভলি লিখা থাকে। সেইবিলাক নোহোৱা কৰাৰ পৰিৱেশ হয়। এটা সময়ত মানে টেৰৰিজিম আছিল, গতিকে সেই টেৰৰিজিমৰ কথা লিখিছিল, এতিয়া টেৰৰিজিম নাই, এতিয়া টুৰিজিম আছে। গতিকে টেৰৰিজিম টু টুৰিজিম অহাৰ যিটো ৰাস্তা, এই ৰাস্তাত আমি সকলোৱে সহায় কৰিব লাগে। আমাৰ সকলোৱে সংবাদীসকলে পজিটিভ কথা লিখি দিব লাগিব, টুৰ অপাৰেটৰসকলে পজিটিভলি ক'ব লাগিব, হোটেলিয়াৰ্ছসকলে অসম সম্পৰ্কে পজিটিভ কথা ক'ব লাগিব, তেতিয়া সকলোৱে মিলি যেতিয়া টুৰিজিম আগবঢ়াব চাম আগবাঢ়িব। ৰাজনীতিত দল আদৰ্শ যি নহওক, আমি ৰাজনীতি কৰা প্ৰতিজন মানুহে দেশ সেৱাৰ কাৰণে ওলাই আহোঁ, জাতিটোক সেৱা কৰাৰ কাৰণে ওলাই। কোনোবাই কিবা এটা আদৰ্শক বিশ্বাস কৰে, কোনোবাই এটা বেলেগ আদৰ্শক বিশ্বাস কৰে, কোনোবা এটা বেলেগ দলত থাকি সেই দলটোৰ হৈ কাম কৰে, কিন্তু দল বা আদৰ্শৰ যি কামেই নকৰক কিয় লক্ষ্য দেশ সেৱাই থাকে। গতিকে দেশ সেৱা কৰা প্ৰতিজন মানুহে প্ৰতিজন মানুহৰ প্ৰতি এটা শ্ৰদ্ধাৰ মনোভাৱ, সুন্দৰ পৰিৱেশ এটা ৰাখিব লাগে। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই বিৰোধী দলৰ নেতাসকলৰ ওচৰলৈ যোৱাৰ লগে লগে অসমৰ যি ৰাজনীতিৰ যি এটা পৰিৱেশ, সেই পৰিৱেশটো যথেষ্ট উন্নত হ'ব। ৰাজনৈতিক পৰিৱেশটো আমি শাসক বিৰোধী সকলোৱে মিলি আগবঢ়াব লাগিব, আৰু সেই পৰিৱেশটো সৃষ্টিৰ ক্ষেত্ৰত এই হৰ ঘৰ তিৰংগাৰ কাৰ্যসূচী বা গিফ্ট এ ফ্লেগ, এখন পতাকা প্ৰদানৰ যি কাৰ্যসূচী, সেই কাৰ্যসূচীয়ে আমাক সহায়ক হ'ব, আমাক আগবঢ়াই নিব। আৰু স্বাধীনতাৰ 75 বছৰীয়া এই অমৃত মহোৎসৱত, অমৃতকালত যাতে আমি প্ৰতিজন বিৰোধী চৰকাৰী সকলোৱে, শাসক বিৰোধী সকলোৱে এখন সুন্দৰ অসম, এখন উন্নয়নশীল অসম নিৰ্মাণৰ কাৰণে সকলোৱে কাম কৰিব, তাৰে প্ৰতি আমাৰ আহ্বান। আৰু এটা প্ৰশ্ন, আপুনি যিহেতু ক'লে যে সংবাদ মাধ্যমৰ কথাটো, আমি যদি কওঁ যে পৰ্যটন বিভাগত অসম বা অসমৰ যিসমূহ থিম বনাই, ভিডিঅ' বনাই, ইয়াৰ আগৰ বছৰ যদি চাওঁ, কেৱল মাজুলীৰ মুখা শিল্প বা ব্ৰহ্মপুত্ৰ এনেধৰণে উমানন্দক দেখুৱাই দিয়ে, কিন্তু আমি অৰুণাচল বা মেঘালয়সমূহৰ যদি আমি পৰ্যটন আকৰ্ষিত কৰিবৰ বাবে যিবোৰ ভিডিঅ' চাওঁ, সেইবোৰ বহুত অত্যাধুনিক ৰূপত বনোৱা হয়। আপোনালোকে কেতিয়াবা এটা ভিডিঅ' চায়, অসম পৰ্যটনৰ হাজাৰটা ভিডিঅ' আছে, ক'ৰবাত মুখা দেখাব, ক'ৰবাত ৰিভাৰ ক্ৰুজ দেখাব, ক'ৰবাত ৰিভাৰ ডলফিন দেখাব। এতিয়া আপুনি যদি ভাবে যে মুখা দেখুৱাটোত অকল অসমৰ মুখা দেখাই থৈ দিলে, অসমৰ প্ৰতিটো অসম পৰ্যটনৰ ইমান ভিডিঅ' আছে, ইমান ভিজুৱেল আছে। আপুনি ভাবে যে ভাবেনে যে অসম পৰ্যটন বিভাগৰো ক'ৰবাত ভুল আছে যাৰ বাবে পৰ্যটন বিভাগৰ ভুল থাকিলে তাক ৰাজহুৱা কৰি গোটেই অসমৰ নহয় ভাৰতবৰ্ষক জনোৱাটো উচিত নহয়। যোনে অসমখনক ভাল পায়, অসমৰ বেয়া কথা কিয় ভাৰতবৰ্ষক জনাব নালাগে। পৰ্যটন বিভাগৰ ভুল হ'ব পাৰে, আমাৰ এখন মেইল লিখিলেও, আমাৰ এখন চিঠি লিখিলেও, কিয় ভাবিব লাগে যে আমি বেয়া কথাটো পাব্লিচিটি দি দৃষ্টি আকৰ্ষণ কৰোঁ। মই এইটোৱে অনুৰোধ কৰিছোঁ যে বেয়া কথাটো পাব্লিচিটি দি দৃষ্টি আকৰ্ষণ কৰিব নালাগে। মোৰ মন্ত্ৰীৰ কাৰ্যালয় আছে, ডাইৰেক্টৰৰ কাৰ্যালয় আছে, অধ্যক্ষৰ কাৰ্যালয় আছে, তাত এখন চিঠি দিলে হ'ল, তাত এখন মেইল দিলে হ'ল,
আমি তার উপর কাম করি যে এইটু বেয়া কাম চলি আছে, এইটু বেয়া অমুকটু আপনাদের করব, তাক যদি হৈচৈ করে ন্যাশনাল পেপার এখন লিখিব যাও, তাক যদি হৈচৈ করে পেপার লিখি দিও, তাক লৈ এটা ন্যাশনাল টিভি নিউজ বজাই দিও, ন্যাশনাল চ্যানেল, তাক আমার ক্ষতি হয়, জাতিটোর ক্ষতি হয়, রাজ্যখনের ক্ষতি হয়। যেটু কাম সংশোধনে করব লাগে, আমার ভুলটা সংশোধন করবেন, তার কারণে আপনাদের মূলই লিখিলে হল।